হেৰি ফ্ৰেণ্ডছ সকলোৰে খবৰ ভালনে মই ভিডিঅ'টো আৰম্ভ কৰিছো ৰাতিপুৱাৰ পৰা ৰাতিপুৱা গা ধুই মেলি লৈ ইফালে আকৌ অমুকৰাজল চাফাকত লাগি আছো মানে সদায় চাফা কৰিলে সদায়ে মানে মকৰাজাল ধৰে সেইটো কাৰণে ভাবিলোঁ আজি টিং গোটেই বাটাম গোটেইখিনি সাৰি মেলি ল'ম বুলি ভাবিলোঁ ইফালে কৈ ইয়াৰ চৌকেচটোৰ পৰা বস্তু কেইটামান ওলাই অলপমান চাফ চিকুণ কৰিছোঁ যিহেতু অহা কাইলৈ আছে লক্ষী পূজা সেইটো কাৰণে অলপমান গোটেইবোৰ বস্তু চাফ চিকুণ কৰিছোঁ যিহেতু ঘৰ হাৰিলে ধূলিবোৰ উৰিয়ে সেইটো কাৰণে অলপমান চাফ চিকুণ কৰিছোঁ আৰু বাইদেউ আৰু মই দুইজনেই কৰিছোঁ বাৰু বাইদেৱে অলপমান হেল্প কৰি দিছে মোক আৰু ইফালে এইয়া গিলাচবোৰ মানে অলপমান ধূলি পৰিছে সেইবোৰ মুচি মুচি দিছোঁ ধুনীয়াকৈ দুইজনীয়ে কথা পাতি পাতি চাফা মানে কৰি আছোঁ আৰু ইফালে আকৌ মই ঘৰ মুচিবলৈ আছে বাইদেউক কৈছোঁ ঘৰকেইটা হেৰি দিয়ে আৰু মই এইখিনি চাফ চিকুণ কৰি মই ঘৰটো মুচি দিম বুলি বাইদেউক ক'লোঁ আৰু মোৰ এতিয়া হৈ গ'ল এতিয়া ঘৰ মুচিবলৈ আহিছোঁ মই আৰু মই ঘৰ মোচিলে কি ব্যৱহাৰ কৰোঁ আপোনালোকক দেখুৱাম দেই বগা ফেনাইল মই ব্যৱহাৰ কৰোঁ ইমান যে ধুনীয়া গোন্ধাই মানে একদম গোন্ধটোৱে খাই দিওঁ খাই দিওঁ লাগি যায় আৰু আপোনালোকক দেখুৱাই দিম দেই মই কিন্তু দুইমুখৰা দিওঁ এক বাল্টিঙত দুইমুখৰাকৈ দিওঁ মানে চেনটো যে ইমান ধুনীয়া লাগে মানে একদম গোলনেমৰ চেন আহে মই এইটোৱে ইউজ কৰি থাকোঁ মানে ঘৰটো মোচাৰ পাছতো ইমান ধুনীয়া গোন্ধ আহি থাকিলে চাওকচোন একদমবাৰেই বহুত ভাল লাগি যায় গোন্ধটো আৰু এতিয়া মই ঘৰ মোচাত পূৰা লাগি যাওঁ আৰু আৰু মই ঘৰ মুচিলে পালেঙৰ তল মানে গোটেই চাৰিও কাৰণে একদম মোচিব পালেহে মানে মনটো ভাল লাগে মই গোটেইখিনি মানে মোচোঁ আৰু যিহেতু পালেঙৰ হেৰিটো চাপৰ খুটিকেইটা একদম সোমাই মানে মুচিবলৈ বহুত কষ্ট হৈ যায় কিন্তু ঘৰমোচা যিহেতু আমি হেৰিটো ব্যৱহাৰ কৰিছোঁ ঠাৰিটো অলপমান লাম্বা সেইটো কাৰণে মানে অলপমান মানে মূৰটো সোমাই দিলে ধুনীয়াকৈ পালেঙৰ তলবোৰ মুচি আনিব পাৰে সেইটো কাৰণে ভাল হৈছে বাৰু সুবিধা ইফালে মই গোটেই চাৰিওফালে পালেঙৰ তল মানে মুচি মেলি ল'লোঁ আৰু সোনকালে যিহেতু শুকাব লাগিব সেইটো কাৰণে মানে ফেন ফেনটো চলাই দিছোঁ ইফালে ফেনটো এয়া চলাই দিছোঁ শুকাক সোনকালে বুলি আৰু ধুমাত ধুমকৈ মই গাহৰিকেইটাক দানা দি লৈছোঁ চাদৰটো সলকাই লৈছোঁ কাৰণ লেতেৰা হৈ থাকে যে সেইটো কাৰণে গাহৰিকেইটাক মানে আগত দানা দি লৈছোঁ চাদৰখন মানে সলকাই লৈছোঁ যিহেতু বগা চাদৰ সিহঁতে বহুত চিটিকাই দিয়ে লেতেৰা উঠাই দিয়ে ইফালে গাহৰিকেইটাক দানা দিছোঁ মানে গাহৰি আছে ছটা ছটা গাহৰি সেইটো কাৰণে মানে দুই বাল্টি দানা হ'লে ধুনীয়াকৈ মানে হৈ যায়গৈ ল'ৰাটোৱে কেমেৰা ধৰি আছে ইফালে কাহা হৈ আছে কাঢ়ি আছে ইফালে দানা দি হৈ গ'ল আৰু আহিয়ে এতিয়া মই ধুমা ধুমুকৈ কাপোৰ ধুবলৈ গোটেই মুখা ওলাই লৈছোঁ ইয়াৰ বিচনা কাপোৰ বৰ্ডাৰ চাদৰ আৰু ইফালে কাপোৰ ধুই মেলি হৈ মোৰ গা ধুই ল'লোঁ আৰু গা পা ধুই মেলি লৈ ধুমা ধুমুকৈ চোতালটো সাৰি দিছোঁ যিহেতু পাতব পৰি আছে ৰাতিপুৱা বাৰু হাৰা খায় তেওঁ আৰু দিনটোত গোটেইবাৰে গোটেই পাত পৰি অৱস্থা নাইকিয়া হৈ থাকে মানে গছবোৰ আমাৰ ঘৰৰ সন্মুখতে যিহেতু আছে আৰু এইফালে চোতাল সাৰি মেলি লৈ ধুমাধুমকৈ মই ভাতৰ জুই দি দিছোঁ আৰু ভাতৰ জুই দিছোঁহে একদম আহি গ'লগৈ নহয় বতাহ ধুমুহা চাওক এয়া চাওকচোন সাৰা চোতাল কি অৱস্থা কৰি থ'লে বতাহ আহি আৰু বতাহটো যে ইমান ডাঙৰ দিছে এইয়া চাওকচোন আপোনালোকক অলপমান দেখুৱাই দিছোঁ এনেকুৱা ডাঙৰ মানে বতাহ দিছে ভয়ে লাগি গৈছিলে মোৰ আজি